নমস্কাৰ, কি খবৰ আপোনালোকৰ? আজি এইটো আমি গোলাঘাটৰ একেবাৰে ওচৰৰ এটুকুৰা ঠাইত আহি আছোঁ। দেখুৱাম আজি আপোনালোকক কিয় আহিবি। আৰু আমি এতিয়া আহি আছোঁ গোলাঘাটৰ নগৰৰ পৰা প্ৰায় 2 কিলোমিটাৰ নিলগত থকা বৰফুকন ঘাটত। এটি অসমৰ বুৰঞ্জীৰ লগত জড়িত এটি সমল এটি মৈদাম আছে, ৰাঙলী আইদেউৰ মৈদাম বুলি কয়। আৰু আমি এতিয়া আহি আছোঁ তালৈ, ভিতৰৰ লগত জড়িত হৈ থাকক। একদম গোলাঘাট টাউনৰ ওচৰত বুলিয়ে ক'ব লাগিব, প্ৰায় 2 কিলোমিটাৰ। আৰু এইটো যিটো ৰাস্তা আপোনালোক দেখুৱাইছোঁ, এইটো গোলাঘাট বেঙেনা খোৱা চাৰিআলিৰ পৰা আচলতে এইটো ৰাস্তা আহিব পাৰি আমোলাপতি হৈ। আৰু এইটো ৰাস্তাদি গৈ আমি আঠখেলীয়া নামঘৰলৈও যাব পাৰোঁ। আৰু যদি আমি আগত গৈ তিনিআলিত বাওঁহাতে গুচি যাওঁ, তেতিয়া আমি আকৌ যিটো আমাৰ তিতাবৰ যোৱা ৰাস্তা সেইটোত ওলাব পাৰোঁগৈ। সামদৈ পথাৰে হয় আচলতে। আৰু মোৰ সিপিনে দূৰৈত এতিয়া জিলিকি থকা নাই চাগে, আপোনালোকে ধৰিব পৰা নাই, অলপ দেখাইছিলোঁ আগতে যি পাহাৰ জিলিকি আছে সেয়া নগা পাহাৰ হয়। আৰু ইয়াৰ পৰা নগা পাহাৰ ধুনীয়াকৈ জিলিকি আছে। আৰু এতিয়া আমি গৈ আছোঁ অসমৰ বুৰঞ্জীৰ লগত জড়িত এটি সমল, আমাৰ যি বৰফুকন ঘাটত আছে দেখাবলৈ গৈ আছোঁ। ৰাঙলী আইদৈৰ মৈদাম ইয়াতে আছে আমাৰ। আৰু আমি এতিয়া গৈ আছোঁ তালৈ, ভিডিঅ'টো চাই থাকক, দেখি দিব আপোনালোকে। আৰু এয়া যি পানী যোগান আঁচনি দেখিছে, এয়া পানী আচলতে গোলাঘাটৰ পৰা যোৰহাটলৈ যায়, দেখিছে নহয়? ইয়াৰ পৰাই আচলতে যোৰহাটত তিতাবৰলৈ বহুত পানী যায়, ইয়াৰ পৰা ধনশিৰি নদী, দৈয়াং নদীৰ পৰা। আৰু আমি এতিয়া গৈ আছোঁ বলক, আমি আহি পাই গ'লোঁ এতিয়া হাজলৈ আহিম বুলি কৈছিলোঁ আমি। আচলতে বৰফুকন ঘাটত থকা ৰাঙলী আইদেউৰ মৈদাম, আচলতে এই মৈদামলৈ আজি আমি আহি পাই গ'লোঁ। আৰু দেখিছে নহয়, এয়াই হৈছে বৰফুকন ঘাটত থকা ৰাঙলী আইদেউ মৈদাম। ৰাঙলী আইদেউ আৰু বৰফুকন ঘাটৰ বিষয়ে জানিবলৈ আমি বুৰঞ্জীৰ পাত লুটিয়াব লাগিব। আচলতে এই বৰফুকন হৈছে কলীয়া ভোমোৰা বৰফুকন। ওপৰ দৈয়ঙীয়া ৰাজখোৱা মিৰিসন্দি গৈফৈদৰ পালনাথ ওৰফে হৰিজয়ৰ পুত্ৰ আছিল। আচল নাম আছিল গেন্ধেলা, আৰু ৰাঙলী আইদেউ আছিল এই কলীয়া ভোমোৰা বৰফুকনৰ ভনীয়েক। লাচিত বৰফুকনৰ পিছত দ্বিতীয়জন সাহসী বীৰ এই কলীয়া ভোমোৰা বৰফুকন। 1796 খ্ৰীষ্টাব্দত হৰদত্ত বীৰদত্তৰ নেতৃত্বত হোৱা ডুমডুমীয়া বা দুন্দিয়া দুহৰ অৱসান ঘটাই লাভ কৰিছিল প্ৰতাপ বল্লভ উপাধি। তেখেত সাহিত্য অনুৰাগী আৰু ধৰ্মপৰায়ণ ব্যক্তি আছিল। কলীয়া ভোমোৰা দলঙৰ লগত নাম সংলগ্ন হৈ থকা কলীয়া ভোমোৰা বৰফুকনৰ ঘৰ আছিল বেটিয়নীত। কমলেশ্বৰ সিংহৰ দিনৰ বৰফুকন। ওপৰ দৈয়ঙীয়া ৰাজখোৱা পদবীৰ পৰা পূৰ্ণানন্দ বুঢ়াগোহাঁয়ে পাতিছিল গুৱাহাটী বৰফুকন। এইজনা বৰফুকনে লুইতৰ ওপৰত কলীয়াবৰৰ পৰা ভোমোৰাগুৰি পৰ্যন্ত এখন দলং নিৰ্মাণৰ বাবে অজস্ৰ হালকাত গোটাইছিল, যদিও তেওঁৰ মৃত্যু আচলতে এই দলঙৰ কাম হৈ নুঠিল। কলীয়াবৰৰ কলীয়া আৰু ভোমোৰাগুৰিৰ ভোমোৰা লগ লগায়ে তেওঁক কোৱা হৈছিল কলীয়া ভোমোৰা বৰফুকন। আৰু তেওঁৰ নামেৰেই এই দলংখনৰ নাম ৰখা হয় কলীয়া ভোমোৰা দলং। প্ৰতাপ বল্লভ বা কলীয়া ভোমোৰা বৰফুকন আছিল সাহিত্য অনুৰাগী, আৰু তেওঁৰ অনুপ্ৰেৰণাতে নাট্যকাৰ দিনদিজে ব্ৰহ্ম বৈবৰ্ত পুৰাণৰ প্ৰকৃতি খণ্ডৰ আখ্যানৰ পৰা ৰচনা কৰিছিল শংকৰচুৰ বধনাথ। 1812 চনৰ আঘোণৰ 7 দিন বুধবাৰে ৰাতিপুৱাৰ ভাগতে মৃত্যু ঘটাত কলীয়া ভোমোৰাক দাহ কৰা হৈছিল টকৌবাৰী ঘাটতে। তাতে তেওঁৰ মৈদাম আছে। তাৰ পৰা অস্থিভস্ম আনি ৰাঙলী আইদেউৱে মৈদাম দিছিল গোলাঘাটত থকা কলীয়া ভোমোৰা বৰফুকন ঘাটত। মৈদাম দিয়া ঠাইত 24 হাত দীঘল বাঁহ এডাল পুতি তাৰ সমানকৈ মাটি দিবলৈ ঘাটৰ মানুহক ৰাঙলীয়ে আদেশ দিছিল, কিন্তু মাটি আনি হাইৰাণ হোৱাত এৰাতি গেৰমোচাই নামৰ ঘাটৰ ভঁৰালীজনে বাঁহডাল 4 হাত কাটি পেলালে, ফলত মৈদামৰ উচ্চতা হ'ল 20 হাত। এই মৈদামৰ পৰা প্ৰায় 0.5 কিলোমিটাৰ দূৰত আন এটা মৈদাম আছে, সেইটো ৰাঙলীৰ মৈদাম। ৰাঙলী অবিবাহিতা আছিল। কলীয়া ভোমোৰা ঘাট আছিল দুখন, এখন গুৱাহাটীৰ টকৌবাৰী ঘাট আৰু আনখন মৌখোৱা মজা বৰফুকন ঘাট। আৰু ইমান পৰে দেখিলে, আজি আমি আহিছিলোঁ গোলাঘাটৰ একদম নিচেই কাষতে থকা ৰাঙলী আইদেউৰ যি মৈদাম, আমি তাত আহিছিলোঁ আৰু আমাক দেখুৱালোঁ। আৰু বুৰঞ্জী প্ৰসিদ্ধ গম পালে, গতিকে গোলাঘাটৰ একদম ওচৰতে হয়। এইবোৰ আমাৰ বুৰঞ্জীৰ লগত জড়িত হৈ থকা এতিয়া সম্পদ হয়। আৰু আচলতে আমি আচলতে এই সম্পদবোৰ যেতিয়া আমাৰ নিজৰ জেগাতেই আছে, আমি জনাটো দৰকাৰ বুলি ভাবিলোঁ। আৰু আপোনালোকো আহিব কেতিয়াবা গোলাঘাট নগৰৰ পৰা প্ৰায় 3 কিলোমিটাৰ নিলগত থকা যি বৰফুকন ঘাট আছে, বৰফুকন ঘাটতে এই ৰাঙলী আইদেউৰ মৈদাম আছে, দেখিছেনে? প্ৰায় মানে ফ্ৰী টাইমত ফুৰিব যাওঁ বা যিকোনো ক্ষেত্ৰত যেতিয়া আমি জানিবলগীয়া কিবা আছেনে নাই আমি সেয়া ভাবি থাকোঁ। আচলতে
এইবোৰ সম্পদে আমাৰ জানিবলগীয়া হয়। আৰু এতিয়া যেতিয়া আমাৰ অতীতৰ মানে বুৰঞ্জীৰ লগত জড়িত এইবোৰ সম্পদ আমি যেতিয়া গম পাইছোঁ, আমাৰ ভৱিষ্যতকো আমিয়ে জনাব লাগিব। আৰু সেইকাৰণে আমি আহি আজি ইয়াত এইবোৰ দেখুৱাইছোঁ আপোনালোকক, কেতিয়াবা মানে সময় উলিয়াই আপোনালোক দেখুৱালোঁ। আজি চাওক বৰফুকন ঘাটত থকা এই ৰাঙলী আইদেউ মৈদাম আপোনালোকক দেখুৱালোঁ। আৰু যদি এনেকুৱা ধৰণৰ ভিডিঅ' আকৌ পাই থাকিব বিচাৰে এই ভিডিঅ'টো অকণমান শ্বেয়াৰ কৰিব। আৰু আচলতে এইবোৰ আমাৰ সম্পদ হয়, আমি চিনাকিটো যথেষ্ট জৰুৰী হয়, সেইকাৰণে আচলতে আহিলোঁ আজি ইয়াতে। আৰু লগতে আপোনালোকক ধন্যবাদ জনাইছোঁ ইমান সময় ভিডিঅ'টো চাই থকাৰ বাবে। আৰু এনেকুৱা ধৰণৰ ভিডিঅ' যাতে আগলৈও দেখা পাই থাকে সেইকাৰণে ভিডিঅ'টো অলপ লাইক কৰিব, শ্বেয়াৰ কৰিব। গতিকে ধন্যবাদ জনাইছোঁ আপোনালোকক, পুনৰ নতুন এটা ভিডিঅ'ত নতুন এখন ঠাইত আকৌ লগ পাম। বাই বাই।